নমস্কাৰ, কি খবৰ আপোনালোকৰ? আগৰ আছোঁ আপোনালোকৰ ফালেই আৰু আপোনালোকে চাই আছে এমিট এডুকেয়াৰ আছাম। গতিকে ফ্ৰেণ্ডছ, যিসকলে বৰ্তমান আছাম টেট দিবলৈ সক্ষম নহ'লে বা যিসকলে এপ্লিকেশ্যন ফৰ্মখন ৰিজেক্ট কৰা হ'ল, তেওঁলোকৰ কাৰণে এটা সুখৰ খবৰ যে তেওঁলোকে যিটো পে'মেণ্ট হয় 300 টকাই হওক বা 600 টকাই হওক, যিটো পে'মেণ্ট তেওঁলোকে পে' কৰিছিলে, সেই পে'মেণ্টটো অতি সোনকালে ঘূৰাই দিয়া হ'ব বুলি এটা মেছেজ আহিছে। হয়তো আপোনালোকে হয়তো বহুতেই এই মেছেজটো পাইছে। সেই মেছেজটো উল্লেখ কৰিছে যে অতি সোনকালে আপোনাৰ যোনটো পে'মেণ্ট হয়, পইচা হয়, সেই পইচাটো আপোনাৰ সেই পাৰ্টিকুলাৰ একাউণ্টটোত ঘূৰাই দিয়া হ'ব, যিটো একাউণ্টটি আপুনি পে'মেণ্টটো কৰিছিলে। হয়, যিটো ATMৰ সহায়েৰে আপুনি পইচাটো কটাইছিলে, সেই নিৰ্দিষ্ট ATMটোতহে, সেই নিৰ্দিষ্ট একাউণ্টটোতহে পইচাটো ঘূৰাই দিয়া হ'ব বুলি এটা মেছেজ আপোনালোকলৈ গৈছে। আৰু মেছেজটো আপোনালোকে অলপ ভালদৰে পঢ়িব, তাত লিখা আছে যে পইচাটো ঘূৰাই দিয়া হ'ল বুলি লিখা নাই, উইল বি ক্ৰেডিটেড, মানে দিয়া হ'ব, অতি সোনকালেই দিয়া হ'ব। গতিকে আপোনালোকে বহুতে হয়তো পাইছে, কিছুমানে হয়তো পোৱা নাই, আৰু মোৰ মতে হয়তো বেছিভাগেই এতিয়া পাবলৈ সক্ষম হোৱা নাই। কাৰণ কি হৈছিলে, বেছিভাগ ব্যক্তিয়ে নিজৰ একাউণ্টৰ, ধৰি লওক আপোনাৰ নাম যদি চাপ'জ আপোনাৰ যোনটো নাম হয়, আপুনি নিজৰ একাউণ্টটোৰ দ্বাৰা পে'মেণ্ট কৰিছিলে, আৰু কিছুমানে কি কৰিছিলে, বেলেগৰ পৰা। হয়, চাপ'জ আজি মোৰ ATM নাই, মই মোৰ লগৰ এটাৰ পৰা বা সেইযোখন কম্পিউটাৰ দোকানত বা কেফেত আপুনি অনলাইন কৰিছিলে, তেখেতৰ পৰা পে'মেণ্ট কৰিছিলে। গতিকে এইটো ক্ষেত্ৰত চাব গ'লে হয়তো অলপ লেটো হ'ব পাৰে। হয়তো অলপ লেট হ'ব পাৰে, কাৰণ এটা একাউণ্টৰ পৰা যদি বহুতৰ পে'মেণ্ট কাটি দিয়া হয়, বিভিন্ন ব্যক্তিৰ নামবোৰ বেলেগ হয়, গতিকে অলপ প্ৰব্লেম আহি যায়। গতিকে যিসকলে চাপ'জ নিজৰ একাউণ্টটো, চাপ'জ মোৰ নাম মামুক, আপুনি নিজেই নিজৰ এপ্লিকেশ্যন ফৰ্মত, নিজৰ পাছবুকৰ নিজৰ একাউণ্ট দিছিলে, তেতিয়া হয়তো আপুনি পইচাটো সোনকালে ঘূৰাই পাব। কিন্তু যদি বেলেগৰ ATMৰ দ্বাৰা কৰিছিলে, তেন্তে হয়তো অলপ কেইদিনমান দিন লাগিব। গতিকে বেছি আপোনালোকে মানে ধৈৰ্য নেহেৰাব, পইচাটো নিশ্চয় ঘূৰাই দিব। আৰু আপোনালোক এটা কথা ক'ব বিচাৰিম, আৰু ইন ফিউচাৰ যাতে আপোনালোকে কেতিয়াও পে'মেণ্ট কৰোঁতে নিজৰ ATMটি পে'মেণ্ট কৰে, কাৰণ বহুত ক্ষেত্ৰত খেলিমেলি সৃষ্টি হয়, বা যোনখন দোকানত আপুনি বা যোনখন কেফেত আপুনি অনলাইন কৰে, তেখেতেও কিছুমান হেডেকৰ সন্মুখীন হ'বলগীয়া হয়। কিন্তু আমাৰ দেখা যায় যে আমাৰ মানুহবিলাকে সকলো কাম ইজিলি হোৱাটো বিচাৰে, ইজিলি, এই মোৰ পইচা নাই, ATM নাই, আপুনি কৰি দিয়ক, কাৰোবাক কয় তই কৰি দিয়ে, এনেকুৱা নকৰিব। আপুনি কিবা এটা জব পাবলৈ গৈছে, আপুনি ছিৰিয়াছ হ'ব লাগিব, সকলো সৰু সৰু কথাতে আপুনি ছিৰিয়াছ হ'ব লাগিব, সকলোখিনি আপোনাৰ হাতত এভেইলেবল হ'ব লাগিব, তেতিয়াহে আপুনি যিকোনো এটা জবত এপ্লাই কৰিব। কাৰণ চব কথা যদি চিম্পুলকৈ লোৱা হয়, লাইফত একো নহয়। গতিকে সেইটোৱে কৈছোঁ, আপোনালোকে অলপ কুল মাইণ্ডত থাকক, পইচাটো নিশ্চয় ঘূৰাই পাব। থেংক ইউ। আৰু হয়তো এনেকুৱাও হ'ব পাৰে যে এটা অনলাইনো হ'ব পাৰে। হয়, দেখা যায় যে যিবিলাক ৰেলৱে হয় বা অন্য কিছুমান এক্সাম হয়, SSC হওক বা ৰেলৱে হওক, যেতিয়া মানি ৰিফাণ্ড কৰা হয়, তেতিয়া কি হয়, এটা অনলাইন হয় য'ত আপোনালোকৰ পাৰ্টিকুলাৰ একাউণ্ট নাম্বাৰ দিব লাগিব। চাপ'জ আজি যদি মোৰ নামটো মানুহ, মই মোৰ নিজৰ একাউণ্টৰ নাম্বাৰটোহে দিব লাগিব, আৰু মোৰ যোনটো বেংকৰ IFSC কোড হয়, সেই কোডটো ভৰাব লাগিব। ধৰক আপোনাৰ নাম যদি চাপ'জ আপোনাৰ নাম ৰাজু, তেন্তে আপোনাৰ নিজৰ একাউণ্টৰ নামত থকা, নিজৰ নামত থকা একাউণ্টৰ পাছবুক, ফেচবুকৰ একাউণ্ট নাম্বাৰ, লগতে যোনটো IFSC কোডটো দিব লাগিব। আৰু হয়তো আছামটোৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ হ'ব পাৰে, য'ত আপোনালোকে নিজৰ একাউণ্ট নাম্বাৰ, আপোনাৰ পাৰ্টিকুলাৰ নিজৰ একমাত্ৰ নিজৰ একাউণ্ট নাম্বাৰ, IFSC কোডটো দিব লগা হ'ব পাৰে। আৰু এনেকুৱা যদি কিবা নটিফিকেশ্যন আহে, নিশ্চয় আপোনালোকে জনাম। গতিকে থেংক ইউ, ছাবস্ক্ৰাইব কৰিব চেনেলটো। বাই।